বহৰি সত্ৰত বিজেপি নেতাৰ নেতৃত্বত ভূমাফিয়াৰ তাণ্ডৱ। সত্ৰৰ মাটি দখলৰ চেষ্টা, পৰিচালনা সমিতিৰ 4 সদস্যক আক্ৰমণ, আটক 2 আক্ৰমণকাৰী, এতিয়াও পলাতক 3 অভিযুক্ত। বৰপেটাৰ ঐতিহ্যমণ্ডিত বহৰি সত্ৰ পৰিচালনা সমিতিৰ 1 সদস্যৰ ওপৰত দেওবাৰে দাঁত আঠি লৈ আক্ৰমণ চলাইছিল বিজেপিৰ নেতা দিনেশ দাসৰ নেতৃত্বত 5 ভূমাফিয়াৰ দলে। বহৰি বজাৰত সৃষ্টি হোৱা কৃত্ৰিম বানৰ ৰোধৰ বাবে পৰিচালনা সমিতিয়ে সত্ৰৰ মাটিত থকা এটা পুখুৰীৰ বান্ধ কাটিবলৈ উপস্থিত হোৱাৰ সময়তে দিনেশ দাসৰ নেতৃত্বত ভূমাফিয়াৰ দলটোৱে চলাইছিল আক্ৰমণ। এই ঘটনাত গুৰুতৰভাৱে আহত হৈছিল সত্ৰৰ পৰিচালনা সমিতিৰ সভাপতি সুৰেণ মেধি, সদস্য বৰুণ দাসকে ধৰি কেইবাজনো লোক। লাঠি টকন লৈ দাও লৈ দিনেশ দাস আৰু দিনেশ দাসৰ বৈনাক দুজন আৰু গদাৰ ল'ৰা এনেকৈ আহিছে। আৰু মাৰিছে কোনে? দিনেশ দাস। দিনেশ দাস গদাধৰ পাঠক, তেওঁৰ সৈন্যক আৰু হাতে হাতে দা কুঠাৰ জোং চব লৈ আহিছে। এই ঘটনাৰ পিছতে অঞ্চলটোৰ সহস্ৰাধিক লোকে ন্যায় বিচাৰি ঘেৰাও কৰিছিল তাৰাবাৰী থানা, ফলত উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি। ইয়াৰ মাজতে বিয়লি আৰক্ষীয়ে আটক কৰিছিল আক্ৰমণত জড়িত দলটোৰ অন্যতম তথা বিজেপিৰ নেতা দিনেশ দাসৰ পত্নী ববিতা দাস পাঠকক। সোমবাৰে পুনৰ গ্ৰেপ্তাৰ কৰা হয় আন এক অভিযুক্ত যশৱন্ত দাসক। সম্প্ৰতি দুয়োকে জেৰা কৰি থকা হৈছে তাৰাবাৰী থানাত। উল্লেখ্য যে বহৰি সত্ৰৰ নামত আবণ্টিত প্ৰায় 27 ভূমি বিজেপিৰ গোমা মণ্ডলৰ সম্পাদক দিনেশ দাসকে ধৰি 1 লোকে দীৰ্ঘদিন ধৰি অবৈধভাৱে দখল কৰি আহিছিল। বিগত বৰ্ষত এই ভূমি দখলমুক্ত কৰি সত্ৰক চমজাই দিছিল প্ৰশাসনে। তেতিয়াৰে পৰাই সত্ৰৰ পৰিচালনা সমিতিৰ সদস্যৰ ওপৰত বিভিন্ন প্ৰকাৰে নিৰ্যাতন চলাই আহিছিল অবৈধ দখলকাৰীৰ দলটোৱে। অৱশেষত দেওবাৰে চূড়ান্ত ৰূপ পালে এই নিৰ্যাতনে। বৰপেটাৰ পৰা কেমেৰা পাৰ্চন মহিন্দৰ সৈতে অশোক কুমাৰ দাসৰ ৰিপৰ্ট, DY365।